দৃশ্য এক। দৃশ্য দুই, দৃশ্য তিনি। ভ্ৰাম্যমানৰ নাটক চাবলৈ যাওঁতে এতিয়া সাৱধান হওক নাট্যৰসিকসকল। নাটকৰ আৱেগ, নাটকৰ মাদকতা এফালে ৰাখক, প্ৰথমে দৰ্শকে নিজৰ সুৰক্ষাৰ কথাহে ভাবি লওক। ভ্ৰাম্যমানৰ মঞ্চত শেহতীয়াকৈ নাট প্ৰদৰ্শনৰ নামত যি কাৰুকাৰ্য চলিবলৈ আৰম্ভ কৰিছে সেই ঘটনাৱলীৰ ভিত্তিতেই এই প্ৰতিবেদন। ৰাইজলৈ বুলি এই সতৰ্কীকৰণ, কিয়নো যি দেখা গৈছে দৰ্শকৰ সুৰক্ষা নিৰাপত্তাৰ প্ৰতি তিলমানো দায়বদ্ধতা নাই ভ্ৰাম্যমান থিয়েটাৰ কৰ্তৃপক্ষৰ। এক কথাত ভ্ৰাম্যমানৰ এতিয়া নাই ভৰসা। কি কৰে কৰক, ডান্স কৰক, কিবা কৰক, সেইটোতো ভালেই লাগে বাৰু, কিন্তু মেইন কেছটো এই বোমা জুইৰ লগত এইটো বস্তু যেন নকৰে। শনিবাৰে নিশা ভ্ৰাম্যমানৰ নাটক চাবলৈ গৈ আঘাতপ্ৰাপ্ত হোৱা পাঠশালাৰ নিশান্ত দাসৰ বক্তব্য এয়া। আৱাহন থিয়েটাৰে নাটকৰ নামত দেখুওৱা স্থান্তৰ দৃশ্যত আছিল বোমা ফুটাৰো এটা দৃশ্য। দৰ্শকৰ মাজত ৰেম্পত বাইকৰ ওপৰত একশ্যন মুডত অভিনেত্ৰী প্ৰস্তুতি পিছে পৰিকল্পনা নিখুঁত নাছিল, বোমা ঠিকেই ফুটিল যদিও তাৰ ফিৰিঙতি ভগ্নাৱশেষ দৰ্শকৰ গায়ে মূৰে ছিটিকি পৰিল। পৰিণতিত এই যুৱকজনৰ লগতে আন এগৰাকী মহিলা দৰ্শক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ এতিয়া চিকিৎসাধীন। ঘটনা কিমান গুৰুতৰ সেয়া সহজেই সকলোৱে বুজিব পাৰিছে, কিন্তু তাৰ বিপৰীতে কি প্ৰতিক্ৰিয়া অভিনেত্ৰী তথা নাট্যগোষ্ঠীটোৰ প্ৰযোজক প্ৰস্তুতি পৰাশৰৰ। হৈ যায় এনেকুৱা ধৰণৰ কথা, টেকনিকৰ এৰৰ নহয়, ফটকা ফুটোৱা যায়, ফুটাওঁতে বেক মাৰিলে, ঢাকোনখন আহি পেলাই পৰিলে, কেতিয়াবা আমাৰ আৰ্টিষ্টৰ লগতো পৰে, নাচি মেলি থাকোঁতে আমাৰ ওচৰত পৰিলেও পৰে তেনেকুৱা ধৰণৰ। কেৱল বাণিজ্যিক সফলতাকে একমাত্ৰ উদ্দেশ্য হিচাপে গ্ৰহণ কৰা একাংশ নাট্যগোষ্ঠীৰ সন্মুখত এতিয়া ইমানেই গুৰুত্বহীন ৰাইজৰ স্বাৰ্থ, ভ্ৰাম্যমানৰ স্বকীয় অস্তিত্ব, আনকি দৰ্শকৰ জীৱনৰ মূল্যও। কেৱল পৰিৱৰ্তনৰ দোহাই দি আৰু কিমান তললৈ নামিব মুনাফালোভী সেই চাম নাট্যগোষ্ঠী। পৰিৱৰ্তন বুলি ক'লেই সকলো গ্ৰাহ্য হৈ যায় নেকি, ক্ষোভেৰে অনুভৱ ব্যক্ত কৰিলে বৰ্ষীয়ান যশস্বী নাট্যকাৰ অভিনেতা হেমন্ত দত্তই। পৰিৱৰ্তনটো আমি মানি ল'ব লাগিব, কিন্তু পৰিৱৰ্তনৰ নামত আমিতো চুৰিয়া এৰি পেলাই আণ্ডাৰ পেণ্টটো পিন্ধি ঘূৰি ফুৰিব নোৱাৰোঁ। কিন্তু এতিয়া যিটো হৈছে পৰিৱৰ্তন নামতে এটা দুৰ্ঘটনা কিছুমান হৈছে। এতিয়াতো এইখন মঞ্চ নাটক হৈ থকা নাই, এইটো চাৰ্কাছ হৈছে। গতিকে চাৰ্কাছটো সম্পূৰ্ণ বেলেগ বস্তু, সি নাটক নহয়। এতিয়া মঞ্চ নাটক মানে মঞ্চৰে নাটক, তাত মেজিক নহয়। এতিয়া এইটো নাটকৰ নামত হোৱা নাই, এইবোৰ এইবোৰ আচলতে ধন ঘটাৰ নামত হৈছে। এটা সীমাৰ মাজত থাকিব লাগে পৰিৱৰ্তনো, পৰিৱৰ্তনো সীমাৰ মাজত। দৰ্শকৰ দাবী বুলি কৈয়েই বৈশিষ্ট্যপূৰ্ণ ভ্ৰাম্যমানৰ মঞ্চখনৰ স্বকীয়তাক দলিয়াই সমূলি চাৰ্কাছলৈ পৰ্যবেক্ষিত কৰা এই একাংশ নাট্যগোষ্ঠীয়ে একাৰ্থত এতিয়া মঞ্চত আৰম্ভ কৰিছে সাংস্কৃতিক নিৰ্যাতন। এটা সপ্তাহৰ ভিতৰতে তিনিটাকৈ গুৰুতৰ দুৰ্ঘটনা ভ্ৰাম্যমানৰ মঞ্চত। এঠাইত অভিনেতাৰ বাইক বাগৰি আহত শিশু মহিলাসহ সাতগৰাকী দৰ্শক, আন এঠাইত কাৰিকৰী ৰং ৰহস্যৰ মাজতেই মঞ্চৰ পৰা তলত বাগৰি পৰিলহি অভিনেত্ৰী শ্যামন্তিকা। শেহতীয়াকৈ এয়া দৰ্শকৰ চকুৱে মুখে বোমাৰ ফিৰিঙতি পৰাৰ ঘটনা। নাট্যগোষ্ঠীসমূহে সততেই কৈ অহা দৰ্শকৰ দাবী এয়াই নেকি, কি কয় শুনক নাট্যনগৰী পাঠশালাৰ দৰ্শকে, যিসমূহ শুনাটো অতি প্ৰয়োজন প্ৰযোজক পৰিচালক বা নাট্যকাৰসকলেও। যিহেতু মঞ্চৰ নাটক, মঞ্চৰ নাটকবিলাক মঞ্চৰ বাহিৰৰ বা গেলাৰীৰ ভিতৰ পৰা এণ্ট্ৰি কৰা এইবিলাক মানে কেতিয়াৰ পৰা হ'ল, এইটোতো দুই এক বছৰ আগৰ পৰাহে হৈছে। ভ্ৰাম্যমানৰ মঞ্চৰ পৰা মটকা কোৱা খেল বন্ধ কৰিব লাগে, আৰু মটকা কোৱা খেল যোনবিলাকে দেখাই আছে সেইবিলাক
মানে ভাগ্যবান গোষ্ঠীক মানে অনুজ্ঞাপত্র বাতিল করবলে ধরনের নাটক দেখাব বিচারিছে যে নাট্যকার আছে। আগতে আমি তো ভুল নুবুজি বা ভূপেন্দা চাইছিল, দীনবন্ধু আদি নাটক চাইছিল, মুক্তি আদি নাটক চাইছিল, সেইবিল নাটক তো সুপারহিট নাটক আছিল। তেতিয়া কি মানুষ হওয়া নাছিলে নাকি নাটকত? তেতিয়াওতো বহুত মানুষে বহুত দর্শকে ভিড় করেছিল, এতিয়াও মানুষ হব, এতিয়া রাইজে সার্কাস টিভি চাই, এতিয়ার রাইজেও এতিয়া নাট্যপ্রেমী রাইজেও এখন ভাল নাটক বিচার। কেবল ইমানেই নহয়, জাতিটোর সাংস্কৃতিক গৌরব ভ্রাম্যমানের জগৎখনত এতিয়া অভিযোগ সিন্ডিকেট রাজরও। অভিযোগ এজন নাট্যকারর বিরুদ্ধে, কোনটো দলে কি নাটক প্রদর্শন করিব, কোনটো নাট্য দলক কোন ঠাইলৈ নিমন্ত্রণ করা হব, আনকি কোনে কত অভিনয় করিব, সেই পর্যন্ত হেনো ম্যানেজ হয়ে থাকে কেবল এজন বিশেষ নাট্যকারর ইচ্ছা অনিচ্ছার উপরতেই, যার বাবেই এতিয়া গরিমামণ্ডিত ভ্রাম্যমানের মঞ্চত আরম্ভ হয়েছে ধ্বংসমুখী প্রহার। ক্ষোভ প্রকাশ করিলে নাট্য সমালোচক অতুল মজুমদারেও, এতিয়াও এনেকুৱা ব্যৱস্থা নাছিলে, এসাম ভ্রাম্যমান থিয়েটারের প্রযোজকে কেজনমান একজন বা দুজন নাট্যকারের সহায়ত বা পরিচালকের সহায়ত কলা সংস্কৃতি ধ্বংসের কামত অগ্রসর হয়েছে। দল সংগঠন বিলাকে এই ক্ষেত্রে মাত মাতিব লাগে, অসম সরকারে এই ক্ষেত্রে হস্তক্ষেপ করিব লাগে। আমি হয়তো এসময় আইনি ব্যবস্থাও গ্রহণ করিম, কারণ ভ্রাম্যমান থিয়েটার কেজনমান প্রযোজকের কেজনমান নাট্যকারের সম্পদ নয়, অসমের সম্পদ। পিছে কথাবোৰ সময় থাকতেই অনুধাবন করে ভ্রাম্যমানের সাংস্কৃতিক ঐতিহ্যক রক্ষা করবনে নাট্যগোষ্ঠী সমূহে, নে এনেদরেই ধ্বংসর মুখলৈ এৰি দিব গরিমামণ্ডিত ভ্রাম্যমান থিয়েটারক? ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।